নিউয়ৰ্কৰ টাইম স্কুৱেৰত বিহু। টাইম স্কুৱেৰত বাজি উঠিল পাপনৰ শেহতীয়া বিহু গীত লালালৈ। পাপনৰ বিহু গীতত সংগ দিলে আফ্ৰিকাৰ গায়িকা নিনিয়লা আপাতাই, নাইজেৰিয়াৰ পপ গায়িকা নিনিয়লা আপাতা, নিনিয়লা আপাতাই পাপনৰ সৈতে একেলগে কণ্ঠ নিগৰালে অসমীয়া বিহু গীতত। নিনিয়লা আপাতাৰ অসমীয়া উচ্চাৰণ হৈ পৰিল আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু। টাইম স্কুৱেৰত এই বিৰল মুহূৰ্তৰ সাক্ষী হৈ ৰল অংগৰাগ পাপন মহন্ত নিজে। টাইম স্কুৱেৰৰ সুবিশাল স্ক্ৰীণৰ সন্মুখত চেলফিও ল'লে পাপনে। আফ্ৰিকাৰ গায়িকাৰে একেলগে গোৱা এই বিহু গীতটিক পাপনে দিলে এফ্ৰ বিহু বিশেষণ। ক'লে, ইটছ এ ফাৰ্ষ্ট অফ ইটছ কাইণ্ড এফ্ৰ বিহু। নিউয়ৰ্কৰ টাইম স্কুৱেৰত পাপনৰ বিহুৱে গৌৰৱান্বিত কৰি তুলিছে প্ৰতিজন অসমীয়াকে। News18 অসম নৰ্থ ইষ্ট।